Hi friends, welcome back to this channel himworld. Actually মই বহুত দিন ভিডিও দিয়া নাছিলো, আপলোড কৰা নাছিলো and ভিডিও দিবলৈ মই actually টাইম পোৱা নাছিলো, কিছুমান কামত বিজি হৈ আছিলো and আজি বহুত দিনৰ মূৰত ভিডিও এটা বনাইছো and happy Diwali to all of you guys and আজি গৈ আছো আমি R15V3 খনৰ এক্সজাস্টডাল চেঞ্জ কৰিবলৈ Akrapovic এটা লগাব লাগিব। ফুল সিস্টেম নহয়, আমি জাস্ট এটো গুইতে এডখত কাটি পিনে আমি ডাইৰেক্ট ওয়েল্ডিং কৰি দিম, ওয়েল্ডিং কৰি সাইলেন্সাৰ ফিটিং ফিট কৰি দিম। তো আগত গেছ ওয়েল্ডিঙৰ গেৰেজ এটাত গৈ আছোঁ, তাত বেগত Akrapovic সোমাই আছে এণ্ড গেছ ওয়েল্ডিঙৰ গেৰেজত আমি তাত গৈ ফিটিং কৰি গোটেই প্ৰচেছটো দেখাই আছোঁ এণ্ড ফ্লাইবাই দুটামান ল'ম, ডিবি কিলাৰ ইন আউটৰ ভিডিঅ' এটা হ'ব। তো ইন আউটৰ ডিবি কিলাৰ ইন কৰি আৰু আউট কৰি চাউণ্ডটো শুনাই আছোঁ। তো কি পাচিং দিছ ভিডিঅ' গাইজ, অলপ আগত গৈ গেৰেজত দেখাই আছোঁ ভিডিঅ'টো এণ্ড কাটিব লাগিব, কাটি পিনে ওয়েল্ডিং কৰি। বতৰটো একচুৱেলি বহুত বেয়া, ডাৱৰীয়া কৰি আছে দেৱালী কেইদিনো এণ্ড ভিডিঅ'টো বনাব পাৰিম নে নোৱাৰিম গমেই পোৱা নাছিলোঁ, কাৰণ বৰষুণ দি আছে, কেতিয়াবা আকৌ লগালগ বৰষুণ দি দিয়ে, কেতিয়াবা বৰষুণ এৰি দিয়ে, তেনেকুৱা মানে। এতিয়া আকৌ বৰষুণে পেলাই দিছে। দাই ইয়াতে আছে, ইয়াতে গেছ ওয়েল্ডিংটো হ'ব, চিষ্টেমটো কি কৰোঁ চাই লওঁ। মাল ফিটিং হৈ গ'ল, এতিয়া বোকাবফালে যাম। এল কি এডাল আপুনি বন্ধ কৰিব নহয় ন এতিয়া নকয় ন, এল এটা দিবচোন দেই, এই ঠিকে লৈ যাম অকণমান দেৰি কাৰণে। তো এক্সজাস্টডাল ফুল, Akrapovicডাল ফুল এণ্ড ওয়েল্ডিং গেছ ওয়েল্ডিং কৰি ফুল ইনষ্টল কৰা হৈ গ'ল। এতিয়া আমি অলপ আগত গৈ আছোঁ, তাত গৈ ভালকৈ দেখাই আছোঁ। এয়া ডিবি কিলাৰ ইন এণ্ড আউট কৰি পিনে ডিবি কিলাৰটো এতিয়া লাগি আছে, আৰু খুলি পিনেও ইয়াৰ চাউণ্ড কোৱালিটিটো শুনাম, ফ্লাইবাই ল'ম। মোৰ RC39 এখন আগত গৈ আছে। তো কিপ ৱাচিং দিছ ভিডিঅ' গাইজ। তো এতিয়া ডিবি কিলাৰ লাগি আছে, ডিবি কিলাৰ লগা চাউণ্ডটো এইটো। অলপ পিছত আগত গৈ খুলি আছোঁ, এইটো ডিবি কিলাৰ লাগি আছে। অলপ আগত গৈ ভালকৈ দেখাই আছোঁ ফ্লাইবাই লৈ ডিবি কিলাৰ খুলি। তো কিপ ৱাচিং দিছ ভিডিঅ' গাইজ। বৰষুণ দি দিছে, বৰষুণৰ পানী লাগি আছে ইয়াত। তো চাউণ্ড কোৱালিটিটো কেনেকুৱা পাইছে জনাব কমেণ্ট কৰি। বহুত দিনৰ মূৰত বনাইছোঁ। আহি আছোঁ এতিয়া অৰুণাচল ৰোডৰ আগত গৈ অলপ ডিবি কিলাৰ খুলি পিনে চাউণ্ডটো শুনাই আছোঁ। ডিবি কিলাৰ ফ্লাইবাই লৈ আছোঁ, মোৰখনতো এইখনতো ফ্লাইবাই। এতিয়া
ডিবিগিলাৰ খুলি ফ্লাইবাই লৈ ডিবিগিলা ইন আউটৰ ভিডিঅ'টো দেখাই আছোঁ। তো কিপ ৱাচিং দিছ ভিডিঅ' গাইজ। এতিয়া কোৱা এতিয়া নতুনকৈ দিয়া ষ্টাৰ্ট। তো এতিয়া ফুল ডিবিগিলাৰ লাগি আছে, ডিবিগিলাৰ লগা চাউণ্ড হৈ যাব। ৰ'বা ডিবিগিলাৰটো খুলি দিছোঁ, তাৰপিছত এটা ফ্লাইবাই লৈ লওঁ। বহুত গৰম হয় ন। তো ডিবিগিলাৰটো খুলি লওঁ। ডিবিগিলাৰটো খুলি দিলোঁ এণ্ড এতিয়া চাউণ্ডটো চেক দিছ চাউণ্ড। তুমি অলপ পকাই দিয়াহি, তুমি অকণমান পকাই দিয়া। মই ফালে চাউণ্ড এইটো ডিবিগিলাৰ ফুল খুলি দিয়া হ'ল এণ্ড বছ বছ হৈ যাব বাৰু, বন্ধ কৰি দিয়া। সাউন্ড শুনক তো এতিয়া আমি গৈ থাকোঁ চাৰিআলি। ব'লা গৈ থাকোঁ। হা কি নাই নাই নচলাওঁ নচলাওঁ ব'লা। তো এতিয়া আমি চাৰিআলি গৈ আছোঁ এণ্ড ফালা অলপ ফালা যোৱা। Okay sound, Akrapovic, slip-on exhaust, full sound, Dibigilar pula, lift up. তো এইটো ভিডিও ইয়াতে ক্লোজ কৰিছোঁ গাইজ এণ্ড নেক্সট ভিডিঅ'ত লগ পাইছোঁ ভালকৈ আৰু নিউ ভিডিঅ'ত। আৰু তো থ্যাংকস ফৰ ৱাচিং ভিডিঅ'টো চোৱাৰ বাবে। তো বাই বাই গাইজ।